So, hello guys, welcome back to my YouTube channel. Notun ta video le apuna apunalukor usole aro friends mo ekedinot video upload dibo pora nai karon Bhaityk college ot onaniya kori thoka karone Bhaityk exam choli ase. So hetu karone mo ekedinot video bonai tahi bonabo pora nai aro aji hetu karone apunalukor usole video le ahisu aji okoman apunalukor video dekhom jegatale jam apunalukor dekhom tat goi aro first ot mo Bhaityk pick up korilam Bhaityk pick up koribo karone mo goi ase etia রাস্তা রখি আছো বেশি রোদিয়া কারণে আর এখন আমি ভিডিও স্টার্ট করছো ঘর পাই স্টার্ট নকইল তো বলক আমি এটা কইলাম ভাইটিক পিক আপ কইলাম কলেজের পর তারপর আপনাদের লক করাম আমি কত যাম আজ আজ আপনাদের দেখাই ওইটা কিম তো বলক যে বাইক আর মই এটা হেলমেটত ক্যামেরা লাগাইলো সো ফ্রেন্ডস ফাইনালি মই লাগাইলো হেলমেটত ক্যামেরা মানে ফোন তো এইখানে হল মোর জীবন লগরি মানে হেভি বাইকও নহয় So friends, finally, more at the so Bhaityk college of a pickup corribo cane aro more energy Bhaityk on a near go to a cane more video bonabo cane aro and a time to Milan video bonabo cane aro video bonabo zavole a lot of time more invest corribo so take invest corribo pona time aro Bhaityk exam soli as a hitugane as a morning or exam as a ago ketia. Evening or exam thake hetu kane bhalke mo time to mila nai aro hetu kane aji video loi ahisu apnalok usole okman amar yare mane hoto college usote banijyo mela ekhon patise bole take sabole jam Bhaityk aro moi firstot Bhaityk college ba pick up korilam tar bisot jam ami talo so bolok ami eta koi thaku Bhaityk college ba pick up korilu So friends, finally, my umailu bhaiti hotor college route. Aru apa all of agar dule yontor college pam. Aru bhaiti lekya hi lekya. Subscribe to my channel and also press this bell icon. Aru cha bhaiti pick up kori lolo. Mane ahile ahi pali hi. Bhagot bhai lule exam board. Aru cha ami apa return nom. So friends, finally, my dear Bhaityk pick up kori gaya so Phuloni. That is Banittjo Mela. Ekhon onushtito kora hoyeche. Mane aji duriyo dhori. That Banittjo Mela choli ase. Aro kedin loge thakibo na jano. That goi hudim. Mano that dukani. Aro that Banittjo Mela ki kenekeuwa dhoroner bostu uliye aji loge sai pona Banittjo Mela ki. Take sabo jao Bhaityk aro moi gaya so etia. Aro mo video banabo noara problem to apnake gom palei je mor bhal phone nai কারণে আৰু ভাইটিক কলেজৰ পৰা অনানিয়া কৰি থকাৰ কাৰণে মানে এক্সাম চলি আছে সেইটো কাৰণে অনানিয়া কৰি থকাৰ কাৰণে ভিডিঅ' বনাব যাব পৰা নাই আৰু যিটো ভিডিঅ' ফোনেদি এতিয়া ভিডিঅ' শ্বুট কৰি আছো সেইটো ফোনটো ভিডিঅ' কোৱালিটি ইমান ভাল নহয় 2GB ৰেম এইটোৱেদি যেনে তেনে মিলাই আছো আৰু ভিডিঅ' এডিট কৰি আপলোড দিয়াত আৰু কেতিয়াবা লোকৰ ফোনেদি এডিট কৰিবলগীয়া হয়গৈ সেইটো ফুট মানে ভাইগত হৈ গৈ আৰু এবাৰটোতো গোটেই ভিডিঅ' ডিলিটহে হৈ গ'লগৈ সেইটো কাৰণে মই বহুত ট্ৰিক্সত ভিডিঅ' বনাবলগীয়া হৈছে ভাল ফোন নাইকিয়াৰ কাৰণে আৰু তাকে আপোনালোকক ৰিকুৱেষ্ট কৰোঁ প্লিজ সকলোৱে মোক ছাপৰ্ট কৰিব আৰু যদি আপোনালোকে ছাপৰ্ট কৰি থাকে তেতিয়া আৰু ভাল ভাল ভিডিঅ' বনাব পাৰিম আৰু জলদি মোৰ চেনেলটো গ্ৰ'থ হৈ যাব আৰু আগবাঢ়ি যাব পাৰিম আপোনালোকক সহায় সহযোগত তাকে আপোনালোকে শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কোনটো কোনখিনি মোৰ ভিডিঅ' ভাল লগা নাই বা আপোনালোকৰ মন্তব্য শ্বেয়াৰ কৰিব চ' আমি ঘৰতে গৈ এতিয়া ফুলনে তাৰপিছত ডাইৰেক্ট লগ কৰিম আপোনালোকক ভানিজ্য মেলা কৰা জেগাত চ' উপলক চ' গাইজ ফাইনেলি গৈ পাম আৰু ভানিজ্য মেলা কৰা জেগা সেইখিনি হৈছে ভানিজ্য মেলা ইয়াতে পাতিছে আৰু বাইকখন পাৰ্ক কৰি লওঁ চ' গাইজ ফাইনেলি আহি পালোঁ পঢ়ি মেলা বাণিজ্য মেলা কৰা জেগালে এইটো হ'ল আৰু সেইখিনি ভিতৰত আছে মানুহে না চ' সেইখিনি হ'ল আচ্ছা কি কি আছে আছে ইয়াত অঁ তেতিয়া কি হিচাপত দিয়ে পোৱা এশ টকা আপুনি নিজে ঘৰত বনোৱা ন কিনি আনি ঘূৰি যাওঁ
সব একে প্রায় একে দাম। এইটো কিনো? এইটো পাপড়। পাপড় জুয়েলারি আৰু সেইটোৱেদি এই ভেলুন ফুটাব লাগে ন, 20 টকাত 5 বাৰ দিয়ক। আৰু সেইটো হ'ল গান, কি গান কয় সেইটো, শ্বৰ্ট গান M23। ভৰাইলক গুৰি। চ' গাইজ, ইয়াত এতিয়া গান শ্বুটিং কৰি লওঁ, মানে ষ্টেবল কিমান ষ্টেবল হয় সেইটো টেষ্ট কৰে মোৰ হাতৰ ষ্টেবলটো চাই। ইয়াত গান শ্বুট, তাত বেলুন ৰাখি দিয়া আছে, সেই বেলুনটো গানেদি শ্বুট কৰিব লাগিব। তাত খুলি পৰাইছে, মই ফাৰ্ষ্টটো পাৰি গ'লোঁ, ফাৰ্ষ্টটো হৈ গ'ল। এতিয়া নেক্সট আৰু দুবাৰ আছে, মানে 3বাৰ চান্স আছে নেক্সট, এতিয়া 2nd টাইম। ছেকেণ্ড টাইমতো মোৰ মিছ হৈ গ'ল, মানে আমি এনেকৈ অলপ খেলিব আহিলোঁ আৰু লাষ্ট এটেম্পটো পাৰি গ'লোঁ মই। আৰু এতিয়া নেক্সট ভাইটিক মাৰিব দিম। অকাইডম টাইঙৰ কেইগৰ গাব লাগে দেই। এলো তু বাৰ না বেলুন দাম মাজত আৰু পৰিমত। এটা ফুটিলে আদাই গাইজ, অকণমান শ্বুটিং কৰিলোঁ ইয়াতে 20 টকামান ভাইটি আৰু মই। এনেকৈ অকণমান আহিলোঁ চাবলৈ বাণিজ্য মেলা। কেইদিন থাকিব ইয়াত? আৰু 10 দিনমান থাকিব। কেতিয়াৰপৰা ষ্টাৰ্ট হৈছে? দুদিন হৈছে আৰু, মানে পৰহিৰ পৰা ঠাণ্ডা হৈছে। এনে 5টা গুলিমান টেষ্ট কৰি চালোঁ, ভাল লাগিলে। এইটো হ'ল গান M23। ফটো মাৰি লওঁ আমি ইয়াতে। এইটো নম্বৰটো ওলালে কি দিয়ে যিকোনো, নহয় নহ'লে বেছি হ'ল, অলপ বেছি হৈ গ'ল, 2ত লাগি লাগে। চ' ফ্ৰেণ্ডছ, আমি এতিয়া বাণিজ্য মেলা চাই মেলি ওলাই আহিলোঁ, ঘৰলৈ যাব লৈছোঁগৈ। আৰু ইমান ভাল নহ'লে, মানে দুপৰীয়া সময়ত আহিলোঁ, মানুহ কম আৰু ইভিনিং টাইমত বেছি মানুহ আহে বোলে। চ' আৰু আপোনালোকক অলপ দেখুৱালোঁ আৰু বাণিজ্য মেলা কেনেকৈ পাতে, কি কি ওলায়, কি কি উলিয়ায়। আৰু আপোনালোকক ক'লোৱে মোৰ ভিডিঅ' কিয় দিব পৰা নাই, আৰু আপোনালোকৰ সহায় লাগিব আৰু আপোনালোকে হেল্প কৰিব লাগিব। চ' আকৌ লগ পাম নতুন এটা ভিডিঅ'লৈ, আৰু কেইদিনমানৰ পিছত আকৌ ভিডিঅ' এটা বনাব যাম, আপোনালোকে ৱেইট কৰিব।